otherwise market open হৈ গ'ল nifty 20 point মান gap down খুলিছে ঠিকে আছে মার্কেট এটা নেটো এটা সাপোর্ট লেভেল ওয়েট কৰিম ষ্টক কেইটামান সিলেক্ট কৰি ৰাখিছো আপোনালোকক দেখাই আছো কি বাই কৰম কি সেল কৰম ষ্টক কেইটামান সিলেক্ট কৰি ৰাখিছো তেতিয়ালৈকে লোৱা নাই কি তেত লওঁ আপোনালোকক ষ্টক কিতাপ দেখাম বাৰু ওয়েট কৰি আছো মার্কেট ইয়াতে সাপোর্ট ল'ব লাগে নিফটি 17815 মান তাকে ওয়েট কৰি আছো আজি উইকলি এক্সপায়াৰি হয় তাকে কি হয় ওয়েট কৰিম কমটন 300 এটা সাপোর্ট লেভেল হয় তাকে এটা ৰিটেচমেন্ট কৰি যদি ইয়াতে বুলিশ ক্যান্ডেলডাল হেমাৰ নিচিনা ক্যান্ডেলডাল বনাই ইয়াত বাই কৰিব পৰা হয় 300 আৰু এডাল ক্যান্ডেল 300 ত 297 স্টপ লস লগায় আৰু গডেস প্ৰপাৰ্টি গ্যাপ ডাউন ওপেন হৈছে আৰু এইডাল 10 লাইন ব্ৰেক কৰিছে কিন্তু বুলিশ ক্যান্ডেলডাল বনাইছে হেমাৰ ক্যান্ডেল এই হেমাৰ ক্যান্ডেল আপ হলে ইয়াত বাই কৰিব পৰা হয় HDFC AMC 10 লাইন ব্ৰেক কৰিছে ৰিটেচমেন্টৰ কাৰণে ওয়েট কৰিব লাগিব HDFC বেংক মজা ওপেন ইজুকেল হাই বনাইছে ফার্স্ট ক্যান্ডেল এডাল দেখিছে 5 মিনিটৰ ক্যান্ডেল ওপেন ইজুকেল হাই বনাইছে ফার্স্ট ক্যান্ডেল আৰু 10 লাইন ব্ৰেক কৰিছে ৰিটেচমেন্টৰ কাৰণে আৰু ৰিটেচমেন্ট কৰি যদি এটা বিয়েৰিছ ক্যান্ডেল বনাই ইয়াত এডহত নকা যদি হেমাৰ ইনভাৰ্টেড হেমাৰ এনেকুৱা কিবা ক্যান্ডেল বনাই সেল কৰিব পৰা হ'ব আৰু JSW তো চাবলে বাইং সাইডে হ'ব RT ইন্ডাস্ট্রি 10 লাইন ব্ৰেক কৰিলে বাই কৰিব পৰা হ'ব 10 লাইন ডাল আগে ওয়েট কৰি আছো প্ৰপাৰ কালি নিচিনা দিন নলওঁ আজি ওয়েট কৰিম ওয়েট করুন কি হয় দেখায় সব আপনাদের নিফটি 17850 সাপোর্ট লইছে তবে বিগ বুলিশ ক্যান্ডেল ডাল বনাইছে দেখিছ নহয় রেড ক্যান্ডেল 3-4 ডাল একেবারে ডাল ক্যান্ডেল এঙ্গেলফ কৰি দিলে নাকি ওয়েট কৰি আছো ওইছে এটা সাপোর্ট লেভেল হ'ব এটা সাপোর্ট লইছে ইয়াত ওয়েটে কৰি আছো এতিয়া লাগে তে লোৱা নাই দেখিছে পিএনএল দেখাইছো 00 ওয়েট কৰি আছো
ফিবোনাচি ৰিট্ৰেচমেণ্ট এবাৰ চাই লওঁ কিমান হৈছে ন ফিবোনাচি ৰিট্ৰেচমেণ্ট 23.28 to ৰিট্ৰেচমেণ্ট গুড ট্ৰেড এতিয়ালৈকে লোৱা নাই PNL মানে চাইছোঁ 0 আমনি লাগি গৈছেগে মানে কিছুমানে কয় আসলি ট্ৰেডিং বোলে বৰিং আজি আমি গম পাইছোঁ যে বৰিঙেই হয় ট্ৰেড এতিয়ালৈকে লোৱাই নাই ৱেইট কৰিয়ে আছোঁ কি হৈছে মানে মাৰ্কেট এক বুলি চাইড অলপ গ'ল তাৰপিছত এডাল বেৰি ছিংগল ফিং কেণ্ডেল বনাইছে নিফটি আৰু বেংক নিফটি তাকে মই ভাবিছোঁ এটা কথা ট্ৰেড নল'লে মোৰ কি লছ হ'ব নেকি আজি যদি প্ৰপাৰ ছেটআপৰ মতে নবহাকৈ উল্টা চিধা ট্ৰেড লৈ লওঁ তেতিয়াহে মোৰ লছ হ'ব ট্ৰেড নল'লে মোৰ এটা প্ৰফিটৰ নিচিনাই হ'ব লছটোতো মই অৱস্থাই দিলোঁ সদায় মানুহে সেইটো ডিচাইন ভাবিব লাগে ট্ৰেড নল'লে লছ হ'ব নেকি যদি আপোনাৰ প্ৰপাৰ ছেটআপ বহিছে তেতিয়া ল'ব পাৰে উল্টা চিধা ট্ৰেড লৈ যদি লছ কৰে এইটোতো বেয়া কথা ডাবুল লছৰ নিচিনা হৈ যায় ৱেইট কৰি আছোঁ এতিয়াও লোৱা নাই পাই গ'লে আপোনালোকক ভিডিঅ' দেখাম বাৰু ট্ৰেড লৈ